एया आकाशवाणी। बातरी पढ़िसु अरुणिमा गोस्वामी। एतियार प्रधान बातरी समूह हल राष्ट्रपति रामनाथ कोविंदे देशर সন্তান সম্ভবা মাতৃ আৰু নৱজাতকসকলৰ সুস্বাস্থ্যৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে কিয়নো তেওঁলোকে এখন শক্তিশালী ৰাষ্ট্ৰ গঠনৰ মূল ভেটি। বিত্তমন্ত্ৰী অৰুণ জেটলীয়ে কৈছে যে চৰকাৰ বিত্তীয় ঘাটি পূৰণ কৰিবলৈ প্ৰতিশ্ৰুতিবদ্ধ। দেশৰ পাঁচখন ৰাজ্য ছত্তিশগড়, মধ্যপ্ৰদেশ, ৰাজস্থান, মিজোৰাম আৰু তেলেংগানাত অহা 15 ডিচেম্বৰৰ পূৰ্বে বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু বতৰ বিভাগে কেৰালা, তামিলনাডু আৰু পুডুচেৰীত ধাৰাসাৰ বৰষুণৰ আগজাননী দিছে। চৰকাৰ প্ৰশাসনক উচ্চ সতৰ্কতা অৱলম্বনৰ নিৰ্দেশ দিছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে দেশৰ সন্তান সম্ভৱা মাতৃ আৰু নৱজাতকসকলৰ সুস্বাস্থ্যৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে কিয়নো তেওঁলোকে এখন শক্তিশালী ৰাষ্ট্ৰ গঠনৰ মূল ভেটি। তেওঁ কয় যে এটা স্বাস্থ্যৱান পৰিয়ালে সুস্বাস্থ্য সম্পন্ন ৰাষ্ট্ৰৰ গঢ় দিব পাৰে। কানপুৰত আজি মহিলাৰ স্বাস্থ্য, সুস্থতা আৰু সবলীকৰণ সন্দৰ্ভত আন্তঃৰাষ্ট্ৰীয় সন্মিলনত দিয়া ভাষণত ৰাষ্ট্ৰপতিগৰাকীয়ে কয় যে কন্যা শিশুসকল ল'ৰা সন্তানৰ তুলনাত সমাজত অধিক বাধা নিষেধৰ সন্মুখীন হয় যদিও বিভিন্ন ক্ষেত্ৰত নিজৰ দৃঢ়তা আৰু দক্ষতা প্ৰতিপন্ন কৰি তেওঁলোক আগবাঢ়ি যাবলৈ সক্ষম হৈছে। ৰাষ্ট্ৰপতিগৰাকীয়ে মহিলাসকলৰ কল্যাণৰ বাবে চৰকাৰে গ্ৰহণ কৰা বিভিন্ন আঁচনিসমূহৰ সন্দৰ্ভত জনসাধাৰণৰ মাজত সজাগতা সৃষ্টিৰ ওপৰত গুৰুত্ব আৰোপ কৰে। এনে আঁচনিসমূহ সন্দৰ্ভত সংশ্লিষ্ট হিতাধিকাৰীসকলে শুদ্ধ তথ্য লাভ কৰাটো নিশ্চিত কৰাৰ ওপৰতো তেওঁ গুৰুত্ব দিয়ে। আয়ুষ্মান ভাৰত স্বাস্থ্য বীমা কাৰ্যসূচীৰ কথা উল্লেখ কৰি শ্ৰীকোবিন্দে কয় যে 10 কোটি পৰিয়াল আৰু 50 কোটি নাগৰিকক সামৰি ল'বলগীয়া এই আঁচনি বিশ্বৰ সৰ্ববৃহৎ স্বাস্থ্য সেৱা কাৰ্যসূচী হিচাপে পৰিগণিত হৈছে। আনহাতে চন্দ্ৰশেখৰ আজাদ কৃষি প্ৰযুক্তি বিশ্ববিদ্যালয়ত অনুষ্ঠিত আন এখন আলোচনাচক্ৰত দিয়া ভাষণত ৰাষ্ট্ৰপতি কোবিন্দে কয় যে ৰাষ্ট্ৰ গঢ়াৰ বাবে মূল্যবোধ সম্পন্ন শিক্ষা অতিশয় গুৰুত্বপূৰ্ণ। তেওঁ কয় যে ভাৰতে সদায়ে বিশ্বৰ বাবে প্ৰেম আৰু সংস্কৃতিৰ বাৰ্তা বিলাই আহিছে। বিত্তমন্ত্ৰী অৰুণ জেটলীয়ে আজি কৈছে যে চৰকাৰে বিত্তীয় ঘাটি পূৰণ কৰাৰ বাবে কেতবোৰ বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আৰু ইয়াৰ বাবে মুদ্ৰাস্ফীতি ৰোধ কৰাৰ পথ প্ৰশস্ত হ'ব। তেওঁ লগতে কয় যে অহা 10 বছৰৰ পৰা 20 বছৰৰ ভিতৰত ভাৰতীয় অৰ্থনীতি এক সবল স্থিতিত উপনীত হ'ব। নতুন দিল্লীত এখন সন্মিলনত অংশগ্ৰহণ কৰি বিত্তমন্ত্ৰী জেটলীয়ে লগতে এইবুলি কয় যে ডলাৰৰ বিপৰীতে টকাৰ মূল্য হ্ৰাস পোৱাটো গোলকীয় সমস্যা যদিও অতি সোনকালে এই ক্ষেত্ৰত সমতা স্থাপন কৰিব পৰা যাব। তেওঁ কয় যে এটা বা দুটা দশকলৈ ভাৰতে শেহতীয়া বিকাশৰ হাৰ অক্ষুণ্ণ ৰখাটো নিশ্চিত। এই ক্ষেত্ৰত লোৱা কেইটামান পদক্ষেপৰ বিষয়ে উল্লেখ কৰি শ্ৰীজেটলীয়ে কয় যে চৰকাৰে চলিত বিত্তীয় বৰ্ষৰ বাবে ঋণ গ্ৰহণৰ লক্ষ্য 70,000 কোটি টকা হ্ৰাস কৰিছে আৰু তৈল কোম্পানীসমূহক 10 বিলিয়ন আমেৰিকান ডলাৰ বৃদ্ধি কৰাৰ অনুমতি দিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কংগ্ৰেছ দলে ভোট বেংকৰ ৰাজনীতি কৰাৰ লগতে শাসনভাৰ লাভ কৰাৰ উদ্দেশ্যে জনসাধাৰণৰ ওচৰত বিভেদৰ সৃষ্টি কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে। ৰাজস্থানৰ আজমিৰত আজি এখন জনসভাত ভাষণ দি শ্ৰীমোদীয়ে কয় যে যিবোৰ ৰাজনৈতিক দলে ভোট বেংকৰ ৰাজনীতি কৰে সেই দলসমূহ শাসনলৈ আহিলে আমোলাতন্ত্ৰক বিভাজিত কৰে। তেওঁ কয় যে এনে পৰম্পৰাই প্ৰশাসন ব্যৱস্থাটোক বেয়াকৈ প্ৰভাৱিত কৰে। গণতন্ত্ৰত শক্তিশালী বিৰোধীৰ যথেষ্ট প্ৰয়োজন আছে বুলি উল্লেখ কৰি শ্ৰীমোদীয়ে কয় যে বৰ্তমানৰ বিৰোধী দলটো যোৱা 60 বছৰে কেৱল শাসনত থাকি যে সফল হ'ব নোৱাৰিলে তেনে নহয়, বৰং দলটোৱে বৰ্তমান বিৰোধী হিচাপে নিজৰ দায়িত্ব পালনৰ ক্ষেত্ৰতো সম্পূৰ্ণৰূপে অসফল হৈছে। চাৰ্জিকেল ষ্ট্ৰাইক সন্দৰ্ভত বিৰোধীয়ে কৰা প্ৰশ্নৰে সেনা জোৱানসকলক ইতিকিং কৰা হৈছে বুলিও শ্ৰীমোদীয়ে অভিযোগ তোলে। ৰাজস্থানৰ মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজে ৰাজ্যজোৰা ৰাজনৈতিক যাত্ৰাৰ সামৰণিৰ অংশ হিচাপে এখন সভাত ভাষণ দি শ্ৰীমোদীয়ে এই কথা প্ৰকাশ কৰে। জম্মু আৰু কাশ্মীৰৰ ৰামবান জিলাত আজি সংঘটিত পথ দুৰ্ঘটনাত মৃত্যু হোৱা লোকৰ সংখ্যা 20জনলৈ বৃদ্ধি পাইছে। ৰামবানৰ জিলা উন্নয়ন আয়ুক্ত চৌকত আজিজে আকাশবাণীক জনোৱা মতে জম্মু শ্ৰীনগৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কেলামোৰৰ সমীপত বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই 300 ফুট দ খাৱৈ এটাত বাগৰি পৰাৰ ফলত এই লোক দুজনৰ মৃত্যু হোৱাৰ লগতে আন 13জন আহত হৈছে। ইতিমধ্যে জম্মু আৰু কাশ্মীৰৰ ৰাজ্যপাল সত্যপাল মালিকে এই ঘটনাত গভীৰ শোক প্ৰকাশ কৰাৰ লগতে নিহতসকলৰ আত্মীয়সকললৈ 5 লাখ টকাকৈ আৰু আহতসকললৈ 50,000 টকাৰ সাহায্য ঘোষণা কৰিছে। ভাৰতীয় মণ্ডলৰ কমনৱেলথ সংসদীয় সন্মিলন কাইলৈ গুৱাহাটীত আৰম্ভ হ'ব। লোকসভাৰ অধ্যক্ষা সুমিত্ৰা মহাজনে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে সোমবাৰে এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব। 4 দিনীয়া এই সন্মিলনত যোগাযোগ, অৰ্থনৈতিক বিকাশ, দক্ষতা বিকাশকে ধৰি ভালেমান বিষয় আলোচনা কৰা হ'ব। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। দেশৰ পাঁচখন ৰাজ্য ছত্তিশগড় মধ্যপ্ৰদেশ ৰাজস্থান মিজোৰাম আৰু তেলেংগানাত অহা ১৫ ডিচেম্বৰৰ পূৰ্বে বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব। ছত্তিশগড়ত দুটা পৰ্যায়ত আৰু মধ্যপ্ৰদেশ মিজোৰাম ৰাজস্থান আৰু তেলেংগানাত এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। নতুন দিল্লীত আজি নিৰ্বাচনী সূচী ঘোষণা কৰি দেশৰ মুখ্য নিৰ্বাচন আয়ুক্ত অ' পি ৰাৱাটে কয় যে আটাইকেইখন ৰাজ্যতে ১১ ডিচেম্বৰত ভোটগণনা কৰা হ'ব। আয়ুক্তগৰাকীয়ে কয় যে আজি এই ঘোষণাৰ পাছৰে পৰাই নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া আটাইকেইখন ৰাজ্যত নিৰ্বাচনী আৰ্হি আচৰণ বিধি বলবৎ হৈছে। অৱশ্যে তেলেংগানাত বিধানসভা নিৰ্ধাৰিত সময়ৰ পূৰ্বে ভংগ হোৱাৰ দিনাৰে পৰাই এই আচৰণ বিধি বলবৎ হৈছে। এটা প্ৰশ্নৰ উত্তৰত মুখ্য নিৰ্বাচনী আয়ুক্তগৰাকীয়ে কয় যে নিৰ্বাচনী সূচী ঘোষণা সন্দৰ্ভত চৰকাৰৰ ফালৰ পৰা কোনো হেঁচা প্ৰয়োগ কৰা হোৱা নাই। ৯০জনীয়া ছত্তিশগড় বিধানসভাৰ নক্সাল প্ৰভাৱিত এলেকাৰ ১৮খন আসনৰ বাবে প্ৰথম পৰ্যায়ত ১২ নৱেম্বৰত আৰু আন ৭২খন আসনৰ বাবে দ্বিতীয় পৰ্যায়ত ২০ নৱেম্বৰত নিৰ্বাচন অনুষ্ঠিত হ'ব। আনহাতে ২৩০জনীয়া মধ্যপ্ৰদেশ বিধানসভা আৰু ৪০জনীয়া মিজোৰাম বিধানসভাৰ নিৰ্বাচন এটা পৰ্যায়ত ২৮ নৱেম্বৰত অনুষ্ঠিত হ'ব। একেদৰে ২০০জনীয়া ৰাজস্থান বিধানসভা আৰু ১১৯জনীয়া তেলেংগানা বিধানসভাৰ নিৰ্বাচন এটা পৰ্যায়ত অহা ৭ ডিচেম্বৰত অনুষ্ঠিত হ'ব। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে কেৰালাত আজিৰে পৰা অহা মঙলবাৰলৈ ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে বুলি প্ৰকাশ কৰিছে। বতৰ বিজ্ঞান বিভাগে প্ৰকাশ কৰা মতে লাক্ষাদ্বীপৰ সমীপত আৰৱ সাগৰত নিম্ন চাপৰ সৃষ্টি হোৱাৰ ফলত আজি সন্ধিয়া বা কাইলৈ পুৱতি নিশা ঘূৰ্ণী বতাহ হোৱাৰ সম্ভাৱনা আছে। যিহেতু এই ধুমুহা বতাহজাক ওমান উপকূলৰ দিশে গতি কৰিব, সেয়েহে ই কেৰালাত প্ৰত্যক্ষভাৱে ক্ষতি নকৰে, কিন্তু ইয়াৰ ফলত ৰাজ্যখনত প্ৰবল বতাহ বৰষুণ হ'ব। বতৰৰ এই পূৰ্বানুমানৰ ভিত্তিতে ৰাজ্য চৰকাৰে ইয়াৰ প্ৰশাসন ব্যৱস্থাক উচ্চ সতৰ্কতা অৱলম্বন কৰিবলৈ নিৰ্দেশ দিছে। ইতিমধ্যে ৰাজ্যখনৰ সৰহভাগ বান্ধেই মুকলি হৈ আছে। বিদ্যুৎ পৰিষদৰ অধীনৰ ১৪টা বান্ধৰ ভিতৰত 13টা বান্ধেই খোলা ৰখা হৈছে। বতৰ বিজ্ঞান বিভাগে তামিলনাডু আৰু পুডুচেৰীৰ কোনো কোনো অঞ্চলৰ লগতে আন্দামান নিকোবৰ দ্বীপপুঞ্জ আৰু কৰ্ণাটকৰ উপকূলীয় আৰু দক্ষিণ অঞ্চলত মুষলধাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে বুলি প্ৰকাশ কৰিছে। ৰাষ্ট্ৰীয় স্বাস্থ্য সংস্থা চমুকৈ NHA প্ৰধানমন্ত্ৰী জন আৰোগ্য অভিযান আঁচনিৰ বাবে প্ৰকৃত হিতাধিকাৰী চিনাক্তকৰণৰ বাবে জিলা সমাহৰ্তা আৰু জিলা দণ্ডাধীশসকলক কৰ্তৃত্ব প্ৰদান কৰিবলৈ ৰাজ্যসমূহক পৰামৰ্শ দিছে। উল্লেখযোগ্য যে দেশৰ আৰ্থ সামাজিক আৰু জাতি পিয়লৰ প্ৰতিবেদন অনুসৰি বিশেষভাৱে অৱহেলিত শ্ৰেণীৰ অন্তৰ্ভুক্তি নোহোৱা কোনো কোনো লোকৰ নামো এই আঁচনিৰ প্ৰকৃত হিতাধিকাৰীৰ তালিকাত অন্তৰ্ভুক্ত হোৱাৰ ফলতে এই পদক্ষেপ লোৱা হৈছে। সংস্থাটোৱে লগতে আৰ্থ সামাজিক আৰু জাতি পিয়লৰ তথ্যত বিশেষ দফা অন্তৰ্ভুক্ত কৰিবলৈ বিষয়াসকলক নিৰ্দেশ দিছে, যাতে ইয়াৰ জৰিয়তে এই আঁচনিৰ বাবে অনুপযুক্ত লোকসকলক সহজেই চিনাক্ত কৰিব পৰা যায়। NHAৰ এখন নিৰ্দেশনাত এই বুলি কোৱা হৈছে যে পৰিয়ালৰ যিকোনো এগৰাকী ব্যক্তিৰ মাহিলী উপাৰ্জন ১০,০০০ টকাতকৈ অধিক হলে অথবা আয়কৰ আদায় দিয়া পকী বেৰ আৰু চাদৰ সৈতে 3টা বা অধিক কোঠাৰ ঘৰ থকা অথবা ৰেফ্ৰিজাৰেটৰ লেণ্ডলাইন ফোন আদি থকা লোকসকলক এই তালিকাৰ পৰা বাদ দিয়া হ'ব। ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা NIA বিহাৰৰ জব্বলপুৰ কেন্দ্ৰীয় ডিপোৰ পৰা মুংগেৰ জিলালৈ চোৰাংভাৱে সৰবৰাহ কৰা 20টা AK-47 ৰাইফল উদ্ধাৰ সন্দৰ্ভত তদন্ত কৰিব। ইয়াৰ আগেয়ে বিহাৰ চৰকাৰে কেন্দ্ৰীয় চৰকাৰক এই তদন্তৰ ব্যৱস্থা কৰিবলৈ অনুৰোধ জনাইছিল। উল্লেখযোগ্য যে মুংগেৰ জিলাৰ ৱাৰ্ধা গাঁৱৰ পৰা 20টা AK-47 ছেমি অট'মেটিক ৰাইফল আৰু 500তকৈ অধিক অংশ বিশেষ উদ্ধাৰ কৰা হৈছে। মুংগেৰৰ আৰক্ষী অধীক্ষক বাবুৰামে আকাশবাণীক জনোৱা মতে চোৰাং সৰবৰাহকাৰীয়ে গাঁওখনক আক্ৰমণত ব্যৱহৃত এনে ৰাইফল আৰু ইয়াৰ অংশ বিশেষৰ ভাণ্ডাৰ কৰি তুলিছে। এই ঘটনা সংক্ৰান্তত বিহাৰ, ঝাৰখণ্ড আৰু মধ্যপ্ৰদেশৰ পৰা 12জনতকৈ অধিক লোকক গ্ৰেপ্তাৰ কৰা হৈছে। দক্ষিণ অঞ্চলৰ ৰেল বিভাগে 1000তকৈ অধিক মানৱবিহীন লেভেল ক্ৰছিং বন্ধ কৰি অঞ্চলটোৰ ৰেলপথত সম্পূৰ্ণৰূপে এনে লেভেল ক্ৰছিং বিলোপ কৰা বুলি ঘোষণা কৰিছে। চেন্নাইত এখন প্ৰেছ বিজ্ঞপ্তিত বিভাগটোৱে কৈছে যে পালাক্কাড়, তিৰুৱনন্তপুৰম আৰু চেন্নাই সংমণ্ডলত চলিত বছৰৰ প্ৰথম 3 মাহৰ ভিতৰতে এনে লেভেল ক্ৰছিং বিলোপ কৰা হৈছে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে দেশৰ সন্তান সম্ভৱা মাতৃ আৰু নৱজাতকসকলৰ সুস্বাস্থ্যৰ ওপৰত গুৰুত্ব আৰোপ কৰি কৈছে যে তেওঁলোকে এখন শক্তিশালী ৰাষ্ট্ৰ গঠনৰ মূল ভেটি। বিত্তমন্ত্ৰী অৰুণ জেটলীয়ে কৈছে যে চৰকাৰ বিত্তীয় ঘাটি পূৰণ কৰিবলৈ প্ৰতিশ্ৰুতিবদ্ধ। দেশৰ 5খন ৰাজ্য ছত্তিশগড়, মধ্যপ্ৰদেশ, ৰাজস্থান, মিজোৰাম আৰু তেলেংগানা অহা 15 ডিচেম্বৰৰ পূৰ্বে বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব। আৰু বতৰ বিভাগে কেৰালা, তামিলনাডু আৰু পুডুচেৰীত ধাৰাসাৰ বৰষুণৰ আগজাননী দিছে। চৰকাৰ প্ৰশাসনক উচ্চ সতৰ্কতা অৱলম্বনৰো নিৰ্দেশ দিছে। এইটোৱে বাতৰি ইমানতে অন্ত পৰিল।